এওঁলোক হ'ল তথাকথিত নিজাববীয়াকে শিল্পী স্তম্ভটো মাৰি লোৱা একো একোজন আমাৰ সমাজৰ দালাল। তেওঁলোকৰ নিজৰ সৃষ্টি বুলিবলৈ কি আছে? প্ৰত্যেক মুহূৰ্ততে বিতৰ্কত সোমাই থাকে, গান চোৰ কিবা কিবি অগ্ৰম ভগত। গতিকে আজি যে শিল্পী সমাজ যে শিল্পী হৈ থকা নাই, সেই কথাটো স্পষ্ট কৰিছে। যতীন বৰাও একো অৰ্থ নাইকিয়া মানুহ, মেৰুদণ্ডহীন এজন ব্যক্তি। এই শিল্পীধাৰী এই দালাল সোপাৰ পৰা অসমৰ ৰাইজ বাচি থাকে, মই পুনৰ কৈছোঁ। আচলতে চাওক, মোৰ প্ৰথম কথাই হ'ল বা প্ৰথম প্ৰশ্নই হ'ল যে শিল্পী সমাজ মানে শিল্পী কোনসকল? আজি বৈকুণ্ঠ নিচিনা বা আজি অজয় ফুকনৰ নিচিনা যিসকলে শ্বহীদক কা আন্দোলনতে হওক বা অসম আন্দোলনতে হওক শ্বহীদ হোৱা ব্যক্তিসকলক যদি দুষ্কৃতিকাৰীৰ লগত তুলনা কৰিব পাৰে, তেনেহ'লে এইসকলক আপোনাৰ শিল্পী বুলি কোনে ক'লে? এওঁলোককতো অসমৰ ৰাইজেতো শিল্পী বুলি কোৱা নাই, তেওঁলোকে নিজেহে শিল্পী স্তম্ভটো লগাই লৈছে। গতিকে এজন যদি শিল্পী হ'বলৈ হয় বা এজন যদি শিল্পী বুলি কওঁতে আমি কাৰ নাম মনত আহে? আমাৰো বৈকুণ্ঠ পাঠক বা অজয় ফুকনৰ নাম মনত নাহে, আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ কথা মনলৈ আহে, আমাৰ মনত আহে ভূপেন হাজৰিকাৰ কথা। গতিকে এওঁলোক হ'ল তথাকথিত নিজাববীয়াকে শিল্পী স্তম্ভটো মাৰি লোৱা একো একোজন আমাৰ সমাজৰ দালাল। এখেতলোককতো শিল্পী বুলি কোনেও কোৱা নাই। শিল্পী বুলি এই শব্দটো কোনে লগাই আছে? শিল্পী শব্দটো লগাই আছে আপোনালোক সংবাদ মাধ্যমে। গতিকে মই ক'ব বিচাৰিছোঁ, বৈকুণ্ঠই হওক বা কিংবা অজয় ফুকনেই হওক, নিজৰ ব্যক্তিগত লাভালাভৰ কাৰণে, নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে আপোনালোক ৰাজনীতি যি ৰাজনীতি দলতে নাহক, কংগ্ৰেছেই কৰক কিংবা বিজেপিয়ে কৰক, UDFয়ে কৰক বা ক'বলগীয়া কথা নাই অগপ কৰক, কিন্তু এটা কথা সতৰ্ক কৰি দিছোঁ আপোনালোকৰ যোগেদি, 855 শ্বহীদে হওক কিংবা কা বা কেৱল আন্দোলনৰ সময়ত 5 যি তেজাল ডেকা ল'ৰা শ্বহীদ হৈছিলে, এওঁলোকক কিন্তু অপমান কৰা সাহস আপোনালোকক কোনেও অসমৰ ৰাইজে দিয়া নাই। গতিকে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি মই বৈকুণ্ঠ পাঠকক সতৰ্ক কৰি দিছোঁ। যোৱা সময়ছোৱাত বৈকুণ্ঠ এটা সময়তে মোৰ আমাৰ সতীৰ্থ আছিলে, আমাৰ লগত একেলগে এটা সংগঠনত কৰিছিলে। তেওঁ অসম আন্দোলনৰে হওক কিংবা অসমৰ জাতীয় জীৱনৰ কোনো ধৰণৰ নলেজ নথকাকৈ কথা ক'বলৈ তেওঁ ক'ত সাহস পালে? এই কথা আমি একত্ৰিত যুৱ পৰিষদে আজি আপোনালোকৰ যোগেদি স্পষ্ট কৰি দিছোঁ। বৈকুণ্ঠ পাঠক, আপুনি অতি সোনকালে অসমৰ ৰাইজক, অসমৰ ৰাইজৰ ওচৰত আপুনি ক্ষমা খোজক। মই পুনৰ কৈছোঁ, আপোনাক অসমৰ ৰাইজৰ ওচৰত ক্ষমা খুজিব কৈছোঁ। আৰু এটা কথা মই ক'ব বিচাৰিছোঁ, ৰিপুণ বৰা ডাঙৰীয়াই যিদিনা জইনিং কৰিছিলে, যিদিনা তেওঁলোকে জইন কৰিছিলে, সেইদিনা বেনাৰখনত লিখা আছে পিছফালে শিল্পী। এজন শিল্পী হ'বলৈ, ৰিপুণ বৰা ডাঙৰীয়া, আপোনাক সুধিব বিচাৰিছোঁ, এজন শিল্পী হ'বলৈ কিমান গুণৰ অধিকাৰী হ'ব লাগে, কেনেকুৱা ধৰণৰ গুণ থাকিব লাগে আপুনি জানেনে? এওঁলোক এই তথাকথিত শিল্পীসকল কেনেকুৱা ধৰণৰ শিল্পী আপুনি বুজাওকচোন, বা আপুনি ক'ব পাৰিবনে? তেওঁলোকৰ নিজৰ সৃষ্টি বুলিবলৈ কি আছে? প্ৰত্যেক মুহূৰ্ততে বিতৰ্কত সোমাই থাকে, গান চোৰ কিবা কিবি অগ্ৰম বৰ্গম কথা। এইবাৰ ৰাজনীতিত আহিলে তেওঁলোকে ৰাজনীতিত অসমৰ ৰাইজৰ উন্নয়ন কৰিব, অসমৰ ৰাইজৰ জাতীয় জীৱনৰ স্বাৰ্থত আহিছোঁ বুলি কৈছে। আজিলৈকে অসমৰ সমাজ জীৱনলৈ এই বৈকুণ্ঠ পাঠক, অসমৰ সমাজ জীৱনলৈ এই বিদ্যাসাগৰ, অসমৰ সমাজ জীৱনলৈ এই আপোনাৰ অজয় ফুকনৰ নিচিনাৰ শিল্পী নামত তথাকথিত শিল্পীৰ অৱদান কি আছে আপোনালোকে দিয়কচোন, মোক দেখাওক। আমি বিচাৰিছোঁ, একত্ৰিত যুৱ পৰিষদে সুধিব বিচাৰিছোঁ, আপোনালোকৰ অসমৰ সমাজ জীৱনলৈ অৱদান কি আছে? সেয়া ৰাজহুৱা কৰক, সেয়া স্পষ্ট কৰক। কোনো এটা কথা নথকাকৈ, কোনো কথা নজনাকৈ শ্বহীদক অপমান কৰি দিব, শ্বহীদৰ বিষয়ে বেয়াকৈ কৈ দিব, ক'ত সাহস পালে? কোনে সাহস দিলে? এওঁলোক হ'ল একো একোজন অসমৰ দালাল, এওঁলোক কোনো শিল্পী নহয়। মই পুনৰ কৈছোঁ, এওঁলোক হ'ল শিল্পীৰ নামত দালাল। গতিকে অসমৰ ৰাইজক এই দালালৰূপী শিল্পীসকলৰ পৰা সাৱধানে থাকিবৰ কাৰণে অনুৰোধ জনালোঁ। অনাগত দিনত এইসকল এতিয়া আহিছে এটা কথাৰ কাৰণে যে কংগ্ৰেছৰ দিন বেয়া। আজি দেখা পালোঁ তেওঁলোকে চক, অভিনীলৰ হত্যাকাণ্ডৰ যি সময়ত হৈছিলে, অসমৰ ৰাইজে জানে অভিনীলৰ হত্যাকাণ্ডই সমগ্ৰ অসমেই নহয়, ভাৰতবৰ্ষ নহয়, বিশ্বত প্ৰতিবাদ হৈছিলে সেই সময়ত অভিনীলৰ হত্যাকাণ্ডক লৈ পেলাই। তাৰ পৰৱৰ্তী সময়ত তেওঁলোকে দেখিলে শিল্পী সমাজ ওলাই আহিলে, শিল্পী সমাজে ৰাজপথত ওলাই আহিলে, আন্দোলন কৰিলে, সেই সময়ত মেডিয়াৰ TRP পালে, সেই সময়ত আপোনালোকৰ সংবাদকৰ্মীসকলে, সংবাদ মাধ্যমে আপোনালোকে তেওঁলোকক প্ৰচাৰ কৰিলে, তেওঁলোক এখন এখন মুখ চিনাকি হৈ গ'ল অসমৰ ৰাইজৰ ওচৰত। দেখিলে আন্দোলন কৰিলেও দেখোন আমি একদম TRP পাব পাৰোঁ। গতিকে লগে লগে কা আন্দোলনত তেওঁলোক জঁপিয়াই পৰিলে, কা আন্দোলনত বিভিন্ন ভাষণ দিলে, ডাঙৰ ডাঙৰ কথা ক'লে, জাতীয় জীৱনৰ স্বাৰ্থত ওলাই আহিলোঁ বুলি ক'লে। তাৰপিছত এতিয়া কি কৰিলে? লাহেকৈ BJP গমন কৰিলে, কোনোবা কংগ্ৰেছ গমন কৰিলে। যদি তেওঁলোকে অসমৰ চিন্তাৰ বা অসমৰ ৰাইজক যদি উদ্ধাৰ কৰাৰ ইমানেই চিন্তা আছিল, RSSৰ যদি স্থলপি ইমানেই ভাল পাইছিলে, BJP যদি নীতি আদৰ্শৰ প্ৰতি ইমানেই আকৃষ্ট আছিল, তেতিয়াহ'লে কা আন্দোলন কৰিবলৈ আহিলে কিয়? এতিয়া ঘপককৈ কৈ দিলে বোলে আমি কা আন্দোলন আৱেগিক হৈ পৰিলোঁ। বৈকুণ্ঠ পাঠক, মই আপোনাক ক'ব বিচাৰিছোঁ, আপোনাক কিন্তু কোনো দিনো মই কা আন্দোলন কৰিবলৈ জোৰ কৰা নাছিলোঁ। আপুনি কিন্তু
মোৰ ঘৰত আহি পেলাই কা আন্দোলনত ক'ত মিটিঙত ভাগ ল'ব লাগে, আপুনি মোক উলিয়াই নিছিলেহি আহি পেলাই যি সময়ত মই যোৱা নাছিলোঁ, যি সময়ত আমাৰ ওপৰত, যি সময়ত 10 আৰু 11 ডিচেম্বৰ 2019 চনৰ 10 আৰু 11 তাৰিখে যিটো আন্দোলন হৈছিলে, সেই আন্দোলনটোত সক্ৰিয়ভাৱে জড়িত হোৱাৰ পিছত বৈশিষ্ট্য আৰক্ষীয়ে মোক যেতিয়া জবাববিহি কৰিছিলে, যেতিয়া মোক উঠাই নি পেলাই তেওঁলোকে ভাবুকি প্ৰদান কৰিছিলে, সেই সময়ৰ পৰা মই কিছু অকণমান মই বেক মাৰিছিলোঁ আন্দোলনটোত, যেনেধৰণে সক্ৰিয়ভাৱে ওলাই আহিছিলোঁ অকণমান পিছুৱাই আহিছিলোঁ যেতিয়া আৰক্ষীয়ে ভাবুকি প্ৰদান কৰিছিলে। পৰৱৰ্তী সময়ত কিন্তু সেই বৈকুণ্ঠই যিজনে আজি শ্বহীদক অপমান কৰিলে, যিজনে আজি কা আন্দোলন আৱেগিক হৈ আহিছোঁ বুলি কৈছিলে, সেই সময়ততো আপোনাক আৱেগিক দেখা নাছিলোঁ। সেই সময়ত আপোনাৰ বিজেপি আপোনাৰ চুতলিপি ক'ত গ'ল, RSSৰ চুতলিপি ক'ত গৈছিলে তেতিয়া? গতিকে চাওক, তেওঁলোক হ'ল এজন এজন এক্টৰ, গতিকে এক্টিং কৰিবই। আজি বিজেপিৰ ওচৰত গৈ পেলাই মাফ খুজিছে, আজি কালি মই এটা চেনেলত আপোনালোকৰ দেখা পালোঁ, তেখেতে অসমৰ ৰাইজৰ ওচৰত, তেখেতে বিজেপি কৰ্মকৰ্তা টপ টু বটম তললৈকে সকলোৰ ওচৰত মাফ খুজিছে। গতিকে কাইলৈ পৰিলে চাব, এইসকল ব্যক্তিয়ে অনাগত দিনত যেতিয়া কংগ্ৰেছে হওক কিম্বা অসমত বেলেগ যদি ৰাজনীতি দল মানে পাৱাৰত আহে বা দখলত আহে, তেতিয়াহ'লে এইখনকল ব্যক্তিয়ে পুনৰ পাভলুটি মাৰিব, সেইটো স্পষ্ট কথা। গতিকে এইবিলাক সৰু কথা, আজি তেওঁ তৰুণ গগৈ মিমিকি কৰিব, আজি তেওঁ ৰিপুণ বৰা মিমিকি কৰিব, যেনেধৰণে আপোনাৰ হিমন্ত বিশ্ব শৰ্মা মিমিকি কৰিলে, যেনেধৰণে আপোনাৰ আমাৰ মুখ্যমন্ত্ৰীজনৰ মিমিকি কৰিলে, গতিকে এইটো সাধাৰণ কথা। তেওঁলোক হ'ল সস্তীয়া, সস্তীয়া জনপ্ৰিয়তাৰ কাৰণে কিন্তু এনেকুৱা ধৰণৰ কথা কোৱা কেতিয়াও মানি নলওঁ। চাওক, তেওঁলোকৰ সকলোৱে নিজস্ব এটা ধ্যান ধাৰণা থাকিব পাৰে, তেওঁলোক ৰাজনীতি দলত যিকোনো দলত আহিব পাৰে, কংগ্ৰেছেই হওক বিজেপি হওক, সেইটো সম্পূৰ্ণ ব্যক্তিগত কথা। মোৰ কথা হৈছে, শিল্পী বুলি ক'লে আমি মনত এটা ভাল ভাৱ ওলায়, আমি তেওঁলোকক অনুসৰণ কৰোঁ। আজি ভূপেন হাজৰিকা বুলি ক'লে আমি যেনেধৰণে মনত এটা পবিত্ৰ ভাৱ জাগে, বিষ্ণু ৰাভা তেওঁলোকৰ নাম আহিলে আমাৰ মনত যেনেধৰণে এটা ভাল ভাৱ আহে। গতিকে আজি যে শিল্পী সমাজ যে শিল্পী হৈ থকা নাই, সেই কথাটো স্পষ্ট কৰি দিলে। আৰু মই পুনৰ কৈছোঁ যে এইসকল একো একোজন শিল্পীৰ নামত এজন দালাল, গতিকে এইসকলৰ পৰা যাতে অসমৰ ৰাইজ সাৱধানে থাকে। পুনৰ যতীন বৰা হওক বা এইসকলৰ বিষয়ে মই বিশেষ ক'বলৈ নাযাওঁ, এইসকলো একোটা দালাল, বা এইসকলো যতীন বৰাও একো অৰ্থ নাইকিয়া মানুহ, মেৰুদণ্ডহীন এজন ব্যক্তি। তেওঁতো এজন যদি আজি অসমৰ চাওঁ অভিনেতা হিচাপে যদি আটাইতকৈ স্বাৰ্থপৰ ব্যক্তিজন হ'ল যতীন বৰা, অভিনয় ক্ষেত্ৰৰ পৰা ক'বলৈ গৈছোঁ, তেওঁ চাওক অগপৰ সময়ত অগপৰ হৈ কাম কৰিলে, ৱাইন শ্বপ দিলে, তেওঁ কংগ্ৰেছৰ দিনত ৰকিবুল হুছেইনৰ তলত পকৰে পকৰে ঘূৰি ফুৰিলে, তেওঁ এখন ৰেষ্টুৰেণ্ট খুলিছিলে আমনি এইটো চাইডে। পুনৰ এতিয়া যেতিয়া বিজেপি ছত্ৰছায়াত আহিলে, বিজেপি যেতিয়া দখলত আহিলে অসমখনত, লগে লগে তেওঁ বিজেপিৰ নেতা হৈ পৰিলে। গতিকে তেওঁ যে নিজৰ মুনাফা লাভৰ স্বাৰ্থত, নিজক প্ৰতিষ্ঠা কৰি ৰখাৰ স্বাৰ্থত যে তেওঁলোকে ৰাজনীতি কৰি আছে, সেইটো স্পষ্ট কথা। গতিকে আৰু আপোনালোকে যিটো প্ৰশ্ন উত্থাপন কৰিছে যে কা এজেণ্ট হিচাপে হ'ব পাৰে, ভিতৰৰ খবৰ দিয়াৰ স্বাৰ্থত তেওঁলোক এজেণ্ট হিচাপে কাম কৰিব পাৰে, আৰু এতিয়া যিসকল যিখিনি কৰি আছে সেইখিনি অসমৰ ৰাইজক দেখুৱাই পেলাই এখন নাটক কৰি আছে, সেইটো স্পষ্ট কথা। আৰু মই পুনৰ ক'ব বিচাৰিছোঁ, যি আন্দোলন হৈছিল শিল্পী সমাজৰ নেতৃত্বত আন্দোলন হোৱা নাছিলে, কিন্তু অসমৰ ৰাইজ শিল্পী সমাজৰ আহ্বান মৰ্মে অথবা আছু সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ কথা মৰ্মে কিন্তু ওলাই অহা নাছিলে। অসমৰ ৰাইজ স্বতঃস্ফূৰ্তভাৱে অসমৰ জাতি মাটি ভেটি ৰক্ষা স্বাৰ্থত চানমাৰিয়ে হওক কিম্বা লতাশিলেই হওক বা বিভিন্ন ৰাজপথতে হওক আন্দোলন কৰিবলৈ ওলাই আহিছিলে। এয়া কিন্তু কোনো কাৰণত আমাৰ শিল্পী সমাজৰ আহ্বান মৰ্মে বা আমাৰ দল সংগঠনৰ আহ্বান মৰ্মে ওলাই অহা নাছিলে। আৰু মই পুনৰ কৈছোঁ, আৱেগিক আৱেগিক শব্দটো ব্যৱহাৰ কৰি আপোনালোকে নিজকে তললৈ নমাই নানিব। কোন হয় বৈকুণ্ঠ পাঠক, কোন হয় মই সুধিব বিচাৰিছোঁ, অজয় ফুকন কোন হয়? এওঁলোকৰতো অসমৰ সমাজ জীৱনত কোনো অৱদান নাই, দুটামান গান কৰিলে, দুখনমান চিৰিয়েল কৰিলে, নিজকে শিল্পী বুলি এটা ষ্টাম্প লগাই ল'ব। শিল্পী বুলি আমিহে ক'ম, অসমৰ ৰাইজে ক'ব আপোনাক শিল্পী বুলি। আপুনি নিজাববীয়াকৈ মই শিল্পী সমাজ, নিজাববীয়াকৈ মই শিল্পী আজি জইন কৰিছোঁ বুলি আহি কৈ থাকিলে নহ'ব নহয়। গতিকে এইসকল একো একোজন পাগল, মই পুনৰ কৈছোঁ, আমি একত্ৰিত যুৱ পৰিষদে কৈছোঁ, আপোনালোকৰ যদি সাহস আছে, বিদ্যাসাগৰ ডাঙৰীয়াই হওক, যতীন বৰাই হওক, অজয় ফুকনেই হওক আৰু বৈকুণ্ঠ পাঠকেই হওক, আপোনালোকৰ যদি সাহস আছে আমাৰ লগত একেখন মঞ্চত বহিব, আৰু আপোনালোকৰ কি অৱদান আছে জাতীয় জীৱনত, অসমৰ ৰাইজৰ হকে কি কৰিছে আপোনালোকে দেখাব, আৰু আমি দেখাম আমি কি কৰিছোঁ। আৰু যদি জানিবলৈ মন আছে আপোনালোক আহক আমাৰ লগত অপেন মঞ্চত দেখাওঁ, তেতিয়া বুজি পাম আমি, অসমৰ ৰাইজে বুজি পাব, তেতিয়া অসমৰ ৰাইজে হিচাপ কৰিব কোন শিল্পী কোন কি হয়। গতিকে মই পুনৰ কৈছোঁ, এই শিল্পীধাৰী এই দালাল সোপাৰ পৰা অসমৰ ৰাইজ বাচি থাকে, মই পুনৰ কৈছোঁ। আৰু এটা কথা, 2021 চনত এতিয়া MLA হোৱা চিন্তা তেওঁলোকৰ, বেলেগ একো নাই,
তেওঁলোকৰ মাথো MLA হ'ব লাগে, তেওঁলোকে নিজৰ পাৱাৰত আনিব লাগে, সেইকাৰণেই বেলেগ একো নাই। গতিকে সকলো ৰাইজে সাৱধানে থাকে সেইটো পুনৰ অনুৰোধ কৰিছোঁ।